Hello বন্ধু বান্ধৱী সকল ওয়েলকাম টু Edustation YouTube channel আজি মই আপোনালোকৰ লগত UPSC Ancient History 20টা PYQ ডিসকাশন কৰিবলৈ লৈছো 20টা আমি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন বিচাৰি পেলাই আনিছো যিকিটা আপোনালোকৰ লগত ডিসকাশন কৰিম গতি আপোনালোকে ভিডিওটো চাই থাকিব আৰু লগতে আপোনালোকে যদি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰস্তুতি চলাই আছে তেতিয়া হলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব এনেকুৱা ধৰণৰ ভিডিওসমূহ পৰৱৰ্তী সময়টো পাই থাকিবৰ কাৰণে আৰু লগতে এইখিনিতে এনাউন্সমেন্ট আছিল যদি আপোনালোকে APSC CCE বা APSC কন্ডাক্টৰ অনলাইন এক্সামৰ প্ৰস্তুতি চলাই আছে তেন্তে আমাৰ অফিচিয়েল এপটো আমাৰ Edustation এপটো আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি লব নহলে আপোনালোকে এটো ভিডিওৰ কমেন্ট সেকশনৰ পৰা বা কমেন্ট বক্সৰ পৰাও এপটো ডাউনলোড কৰি লব পাৰি ইনষ্টল কৰি লব পাৰিব আৰু লগতে আমাৰ সমানে আপোনালোকে প্ৰস্তুতি চলাই যাব পাৰিব আপোনালোকৰ এক্সাম বিলাকৰ কাৰণে আমি প্ৰিলিমছৰ দুইখন পেপাৰৰ উপযোগী হোৱাকৈ সম্পূৰ্ণ মেটেৰিয়েলছ প্ৰভাইড কৰিম আপোনালোকক দুইখন পেপাৰ মানে পেপাৰ 1 আৰু পেপাৰ 2 বোথ দুইখন পেপাৰৰ কাৰণে আপোনালোকে আমাৰ ইয়াত মেটেৰিয়েলছ পাই যাব আৰু অকল হিষ্ট্ৰি বুলিয়ে নহয় পলিটি ইকোনমি জিওগ্ৰাফি পা আদি কৰি গুটেইখিনি সাবজেক্টৰে আপোনালোকে মানে কোৱেশ্চনছ বিলাক পাই যাব আৰু লগতে টেষ্ট ৰিভিউ আপোনালোকে পাই যাব গতি আপোনালোকে এপটো ডাউনলোড কৰি লওক আমাৰ ভিডিওসমূহ চাই থাকিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি লব First question to Hudise, the word Hindu as reference to the people of Hind was first used by option A as the Greeks, option B as the Romans, option C as the Chinese, or option D as the Arabs. Or your correct answer to option D, the Arabs. The word Hindu as reference to the people of Hind was first used by Arab. Jikhon Sindhu নদীৰ কথা আমাৰ বেদিক লিটাৰেচাৰত মেনশন কৰা আছে সেই সিন্ধু নদীখনকে আৰবছ বিলাক হিন্দু বুলি কৈছিলে আৰু গ্ৰীক বিলাকে ইন্দাস বুলি কৈছিলে সো ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপচন ডি দা আৰবছ নেক্সট কোৱেশ্চন টু লৈ যাও কোৱেশ্চন নম্বৰ 2 ত দিছে who among the following was a brahmavadini who composed some hymns of the Vedas আমি জানো ন বেদৰ লগত হিমছ বিলাক ৰিলেটেড হৈ থাকে যিবিলাক কম্পোজড কৰা হৈছিল তো ইয়াৰ অপচন এ আছে লোপামুদ্ৰা বি আছে গাৰ্গী সি আছে লীলাৱতী আৰু ডি আছে সাবিত্ৰী সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন এ লোপামুদ্ৰাৰ লগতে আৰু আছিল সিকতা নিভাবাৰী ঘোষা এওঁলোকে কি কৰিছিল they composed some hymns of the Vedas next question to লৈ যাও question number 3 to দিছে maths list number 1 with list 2 and select the correct answer so প্ৰথমত দিছে এ টু দিছে বিক্ৰমেৰা সাকায়েৰা গুপ্তয়েৰা আৰু কালিয়েৰা so ইয়াৰে correct answer টো হ'ব option D option D টো correct হ'ব এ টো আহিব 4 ত বিক্ৰমেৰা টো আছিল 58 BC then B2 হ'ব 3 সাকায়েৰা 78 AD টো কনিষ্কৰ দিনৰ পৰা আৰম্ভ হৈছিল তাৰ পিছতে আৰম্ভ হ'ব যেটো সি নম্বৰটোত আছে যেটো গুপ্তয়েৰা আৰম্ভ হৈছিল 320 AD পৰা আৰু লগতে D2 যেটো কালিয়েৰা আছে হেতু আৰম্ভ হৈছিল 3102 BC তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন D next question to la jao question number 4 e hudise in Sanskrit play written during the Gupta period women and Shudras speak option A Sanskrit option B Prakrit option C Pali and option D Suroshani to your correct answer to hobo option B Prakrit in the Sanskrit play written during the Gupta period women aru Shudra bilake he Gupta period tur samoyot Prakrit bhakha bitu ব্যবহাৰ কৰিছিলে আৰু যেটো সংস্কৃত ভাষা আছিল সেই সংস্কৃত ভাষাটো সমাজৰ উচ্চ শ্ৰেণীৰ লোকেহে ব্যৱহাৰ কৰিছিলে গতিকে women and Shudras used Prakrit language. Next question to let's our question number 5 to decide the name by which Asuka is generally refers to his inscriptions in. Option A Chakravarti, option B Dharmadeva, option C Dharmakriti and option D Priyadashi. Asuka is generally referred to his inscription is Priyadashi. Devanam Priyadashi, which means Devata Hakolor Priya, beloved to the goddess. So your correct answer to option D. Next question to Amar who say the term Yavana Priya mentioned in ancient Sanskrit text denoted option A 5 variety of Indian Muslim, option B ivory, option C themselves sent to the Greek court for dance performance and option D paper. IR Yabana বুলি যেটো কোৱা হৈছে টার্মটো হি Yabana মানে হৈছে ইন্ডো-গ্ৰীক্স সকলক মানে কি বুলি কোৱা হৈছিল Yabana বুলি মেনশন কৰা হৈছিল আৰু যত Yabana প্ৰিয় মানে তেওঁলোকৰ প্ৰিয় আৰু সেই তেওঁলোকৰ প্ৰিয় বস্তুটো আছিল পেপাৰ মানে জালুক হেতু তেওঁলোকৰ প্ৰিয় আছিল গতিকে ইয়াত কোৱেশ্চনটো হৈছে the term Yabana প্ৰিয় mentioned in ancient Sanskrit text denoted as paper jaluk option D is the correct answer next question to this the concept of anubarta was advocated by option A
Mahayana Buddhism, option B Hinayana Buddhism, option C Jainism, and option D the Lukayata school. To your correct answer to hobo option Jainism. Option C is the correct answer. Jainism anuvarta advocate kora ase jitu concept ase anuvarta he concept to quote ase Jainism ase. Next question to thudise, according to Mimamsa system of philosophy, liberation is possible by means by option A Jnana, option B Bhakti, option C Yoga, and option D Karma. So your correct answer to is Karma. According to Mimamsa system of philosophy, liberation is possible by means by Karma. Karma margar kotha কোৱা হৈছে মীমাংসা means হৈছে কি investigation or inquiry. তো ইয়াত যদি কৈছে যে according to Mimamsa system of philosophy, liberation is possible by karma margar কথা কোৱা হৈছে. The next question is bronze icon of Nataraja cast during the Chola period invariably show the deity with. ইয়াৰ correct answer to হ'ব option C 4 hands. First example of and finance example of the solar sculpture. Jitu bronze icon asile Natarajar, jitu Chola period or সময়ত asile hetu asile 4 hand Natarajar. Question number 10 to hudise, according to ancient Indian cosmogonic ideas, the sequential order of the cyclic of 4 essence by yoga is option A ase Dwapara, Kreta, Treta, and Kali. Option B ase Kreta, Dwapar, Treta, and Kali. Option C ase Kreta, Treta, Dwapar, and Kali. Option D ase Treta, Dwapar, Kali, and Kreta. So here jodi ami correct answer to sa option C to correct hobo. Kreta, Treta, Dwapar, and Kali. Haine চাৰিটা যুগ আছিল আমাৰ কলি যুগটো যদি আমি বৰ্তমান হৈ আছে বুলি কওঁ হেতু তাৰ আগৰটো আছিল Dwapar, তাৰ আগৰটো আছিল Treta, তাৰ আগৰটো আছিল Kreta যুগ. গতিকে এই অপশন C টু হ'ব কারেক্ট আনসার. আমি নেক্সট কোয়েশ্চন টু লে যাও. কোয়েশ্চন নাম্বার 11 এ হুদিছে which of the following temples figured in the news regarding the institution of Devdasi? Option A ase Jagannath Temple Puri, option D ase Pashupatinath Temple Kathmandu, option C ase Kandaria Mahadev Temple Khajuraho, and option D ase Shaushat Yogini Temple Vedaghat. So your correct answer to option A. Aru ya jitu term ase Devdashi bilak hoise ki mondiron mane teoluke dedicated worship and service to of a deity or a temple rest of her life. Tai mane gutei jibantu he mondir tu ba he deity he bhagavan jonor usroka korati di die. Aru Devdashi bilakok koa hoisile je human wife of Lord Jagannath. To hetu karni yar correct answer jitu ase hetu hobo option A. Next question to ase the river most mentioned in early Vedic literature is option A Sindhu, option B Sutudri, option C ase Saraswati, and option D ase Ganga. So yar correct answer to hobo Sindhu. Sapta Sindhu buli jikhon river kotha koa hoisile he river kon most mentioned in early Vedic literature. Jehetu ami Vedic literature duta bhagot bhag koru, early Vedic literature ba early Vedic period aru later Vedic period. He early Vedic period most mention mane pare puti mention kori thoka ami pai thoka river konor naam hoise Sapta Sindhu. To correct answer to hobo option A Sindhu river. Next question to ase question number 13 e hudise which of the following is not a part of early Jain literature? Option A ase Therikatha, option B ase Akaranga Sutra, option C ase Sutra Kritanga, tapsote option D to ase Brihad Kalpa Sutra. To yar option A to hobo correct answer. Kan question to thudise je not a part of early Jain literature. Nohoy kuntu hetu amak hudise. Ketiaba ami question to sauto khelimeli koi du is or is not. Etu amar khelimeli lage. To yar hudise is not a part of early Jain literature. To yar jodi ami correct answer to sa option A to hobo Therikatha. Karon Therikatha tu ki hoy related and associated with Buddhism. Buddhism othe Therikatha tu poa jay. Therikatha Jain literature poa na jay. Jain literature ami ki pao Akaranga Sutra tu poa hoy. তাৰ পিছতে বৃহৎ কল্প সূত্ৰ পোৱা যায়, সূত্ৰ কৃতংগ
যেটো আছে হেতু পোৱা যায় কিন্তু থেৰিকাথাটো পোৱা নাযায় থেৰিকাথাটো ক'ত পোৱা যায় থেৰিকাথা পোৱা যায় আমাৰ বুদ্ধিষ্ট লিটাৰেচাৰ গতিকে ইয়াৰ যদি কাৰেক্ট আনসাৰটো হয় যে হুইচ ওৱান অফ দা following is not a part of Jain literature তেতিয়াহলে আমি ক'ব লাগিব যে অপচন এ থেৰিকাথা আৰু থেৰিকাথাটো বুদ্ধিজিমৰ লগত ৰিলেটেড হয় বুদ্ধিজিমত থেৰিকাথাটো পোৱা যায় তাৰ বাহিৰে আমি বেলেগত থেৰিকাথা পোৱা নাযায় নেক্সট question number 14 টোৱে সুধিছে which of the following were common to both Buddhism and Jainism question number option 8 আছে avoidance of extremes of penance and enjoyment option 2 আছে indifferences to the authority of the Vedas option 3 আছে denial of efficacy of rituals আৰু 4 নম্বৰটোত আছে non injury to animals life ইয়াৰ আমাৰ কোনটো শুদ্ধ আমাক হেতু সুধিছে সো 14 ৰ শুদ্ধটো হ'ব B 2 3 and 4 যেটো আছে indifference to the authority of the Vedas denial of efficacy of rituals non injury to animals life এই গুটেকিটা বস্তু কি হৈছে বুদ্ধিজম এণ্ড জৈনিজমৰ মানে কমন হয় দুইটা বস্তু একেই হয় তেওঁলোকৰ লগত সো নেক্সট question number 15 টোৱে সুধিছে in the context of ancient Indian society which one of the following terms does not belong to the category of the other three kula vamsha kosha and gutra আমি যদি ইয়ালে চাও তেতিয়াহলে আমি গম পাম যে যেটো আমাৰ ইয়াত যেটো কোশা বুলি আছে যেটো আনসাৰ সি অপশন সি হেতু আছে ট্ৰেজাৰি হেতু মিন আছে ট্ৰেজাৰি বা কুখাগাৰ বাকি কিটা যে কিটা আছে কুল বা বংশ বা গোত্ৰ এই কিটা আছে ৰিলেটেড উইথ ফ্যামিলি কিন্তু অপশন সি যেটো কোশা বুলি আছে হেতু আছে ট্ৰেজাৰি বা কুখাগাৰ গতিকে এটো বাকি কিটাতকৈ বেলেগ হ'ব তো কাৰেক্ট আনসাৰটো হ'ব অপশন সি কুল বংশ আৰু গোত্ৰ তিনটা ফ্যামিলিৰ লগত জড়িত পৰিয়াল বা বংশৰ লগত জড়িত আৰু কোশটো হৈছে যেটো আমি কুখাগাৰ বা ট্ৰেজাৰি বুলি কওঁ তাৰ লগত জড়িত গতিকে এটো বেলেগ অপশন সি টো কাৰেক্ট হ'ব আমাৰ নেক্সট question number 16 টোৱে সুধিছে who among the following is known for his work on medicine during the Gupta period option A আছে Shaumila option B আছে Sudraka option C আছে Shaunaka আৰু option D আছে Susrutha তো ইয়াৰ যেটো কাৰেক্ট আনসাৰ হে কাৰেক্ট আনসাৰটো হ'ব option D Susrutha Susrut Samhita লিখিছিলে যিখন মেডিচিনৰ লগত জড়িত আছিল আৰু গুপ্ত পিৰিয়ডৰ সময়ত লিখিছিলে option D টো কাৰেক্ট হ'ব বাকি কিজন মেডিচিনৰ লগত ৰিলেটেড নহয় Susrutha মেডিচিনৰ লগত ৰিলেটেড হয় Susrut Samhita আৰু Sarak Samhita দুইখন কিতাপ আমাৰ মেডিচিনৰ লগত জড়িত Sarak Samhita সৰকে লিখিছিলে কনিষ্কৰ সময়ত কুশানা পিৰিয়ডত আৰু Susrut Samhita Susruthe লিখিছিলে গুপ্ত পিৰিয়ডৰ সময়ত গতিকে ইয়াৰ যেটো কাৰেক্ট আনসাৰ হ'ব কাৰেক্ট আনসাৰ অপশন ডি Susrutha এই কিতাপবিলাকৰ নাম খুব বেছি আহি থাকে যেনেকে Susrut Samhita Sarak Samhita আৰু লগতে পিৰিয়ডটো কোনটো পিৰিয়ডত লিখিছিলে হেতু কিতাবা মিলাবলৈও আহে আৰু লগতে বাকি যিবিলাক কিতাপ আছিল যেনেকে মুজৰ ৰাক্ষস বিশাখা দত্তৰ তো হেনেকুৱা ধৰণৰ কিতাপবিলাক খুব বেছি আহি থাকে এনসেন্ট কিতাপবিলাক আৰু লগতে তাৰ মানে বিষয়টো কি তেলক যেটো আমি আগতে ডিসকাশন কৰিছিলো যে ড্ৰামা হয় নে মেডিচিন বুক হয় নে এস্ট্ৰোনমি হয় নে ম্যাথমেটিক্যাল হয় তো সেই বস্তুটো আহি থাকে তো ইয়াত আহিছে যে মেডিচিন ডিউৰিং দা গুপ্তা পিৰিয়ড যেটো হ'ব Susrut Samhita লিখিছিলে যিখন মেডিচিনৰ লগত ৰিলেটেড গুপ্তা ডাইনেষ্টি Sarak Samhita লিখিছিলে যিখনো মেডিচিনৰ লগত জড়িত আছিল কিন্তু তেওঁ লিখিছিলে কুশানা পিৰিয়ডৰ কনিষ্কৰ সময় সো কাৰেক্ট আনসাৰটো হৈছে অপশন ডি এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক প্ৰায় আপোনালোকে দেখিবলৈ পাব গতিকে এই কোৱেশ্চন বিলাক খুব মন কৰিব সো কোৱেশ্চন নম্বৰ 16 ৰ কাৰেক্ট আনসাৰটো হৈছে অপশন ডি 17 নত আছে which of the following sculpture was invariably used green cyst as the medium option A আছে Mauryan option B আছে Mathura option C আছে Bharhut and option D আছে Gandhara তো এর কারেক্ট আনসারটো হ'ব option C Bharhut sculptures যেটো Mauryan পিৰিয়ডৰ আছিল অশোকাৰ সময়ত মানে অশোকে যেতিয়া মানে ৰুল কৰি আছিল হেতু সময়ত Bharhut sculptures আছিল আৰু যত মানে invariably used green cyst as the medium next question number 18 to সুধিছে match the list 1 and list 2 আমাৰ মিলাবলৈ কৈছে option এটা আছে বিশাখা দত্ত বৰাহ মিহিৰ শৰক আৰু আছে ব্ৰহ্মগুপ্ত তো ইয়াৰ যিখিনি কোডেট আছে হেখিনি আমাৰ ইয়াত দি দিছে আৰু ইয়াত আমি কাৰেক্ট আনসাৰটো মিলাব লাগে কাৰেক্ট আনসাৰটো হ'ব অপশন সি এ টু
টুথ হ'ব বিশাখা দত্ত ড্ৰামা কাৰণ বিশাখা দত্তৰ যিখন কিতাপ আছিলে সেইখনৰ নাম আছিলে মুদ্ৰা ৰাক্ষসখন কি হয় ড্ৰামা হয় এখন নাটক হয় তো গতিকে এটো টুথ হ'ব তাৰপিছতে B2 3 বৰাহ মিহিৰ আছিলে এজন এষ্ট্ৰলজাৰ তেওঁ এষ্ট্ৰনমিৰ ওপৰত কিতাপ লিখিছিলে গতিকে বৰাহ মিহিৰ হ'ব এষ্ট্ৰনমি C2 আছিলে শৰক মেডিচিনৰ লগত ৰিলেটেড কাৰণ শৰকে কি লিখিছিলে শৰক সংহিতা লিখিছিলে কাৰ দিনত লিখিছিলে কনিষ্কৰ দিনত লিখিছিলে গতিকে শৰক ৰিলেটেড হ'ব মেডিচিনৰ লগত শৰক সংহিতা আছিলে আৰু এখন আছিলে সুশ্ৰুত সংহিতা এই দুখন আছিলে কনিষ্কৰ দিনৰ আছিলে হেতু মনত থৈ দিব যে শৰক মেডিচিনৰ লগত ৰিলেটেড আৰু শৰকে শৰক সংহিতা লিখিছিলে আৰু ডি নম্বৰটো আছে আমাৰ ব্ৰহ্মগুপ্ত মেথমেটিক্সৰ লগত জড়িত গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন সি A2 B3 C1 আৰু D4 তো কাৰেক্ট আনসাৰ ইজ অপচন সি বিশাখা দত্তৰ কিতাপখনো খুব এক্সামত আহি থাকে এখন মনত থৈ ল'ব বিশাখা দত্তৰ যিখন আমি ড্ৰামা বুলি কৈছো সেইখনৰ নাম আছিলে মুদ্ৰা ৰাক্ষস Next question to leza amar question number 19 to 2 say which of the following texts of ancient India allow divorces to a wife destroyed by her husband option A ase Kama Sutra option B ase Manava Dharma Shastra option C ase Shukra Nitishara and option D ase Artha Shastra so here jodi correct answer to sa correct answer to hobo option D Artha Shastrat mention ase Artha Shastrat mane he divorce or jitu prokriya hetu bikhoye mention kori thoi goisile jodi correct answer to hobo option D বাকি কেটাত কই অৰ্থশাস্ত্ৰত হে আসলে বাকি কেটা কামা সূত্ৰ হক বা শুক্ৰ নীতিশাৰা হেকিনি ডিভোৰ্সৰ কথা নাছিলে ডিভোৰ্সৰ বিষয়ে মেনশন আছিলে অৰ্থশাস্ত্ৰ লিখিছিলে কৌটিল্য মৌৰ্যন পিৰিয়ডৰ সময়ত কৌটিল্য বা চাণক্য অৰ্থশাস্ত্ৰ লিখিছিলে Next question to our last question hoise etu ako amak list milabole ahise list 1 and list 2 option eta ase Gupta Badami Chandela tapsore Chalukya Pallava to yar correct answer to hobo amar option A2 jitu Gupta ase Guptar hobo Deugra tar pisote amar B number to ase Chandela hokolor Khajiraho temples নাম খাজিৰাহু টেম্পলৰ বিষয়ে সাকে আপোনালোকে শুনিছে যেটো চান্দেলা সকলৰ আছিল তাৰ পিছতে আছে সি টু চালুক্যটো আছে বাদামীৰ চালুক্য সকলক বাদামী চালুক্য বুলি কোৱা হয় আৰু লগতে D2 হ'ব পল্লৱত D2 পল্লৱ পানামলাই সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন A maths of the list 1 and list 2 এনেকুৱা ধৰণৰ কোৱেশ্চনছ বহুত বেছি আহে গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক আপোনালোকে বহুত বেছি চাব সো ইয়াৰ কাৰেক্ট আনসাৰটো কলৈ অপচন A আৰু এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক প্ৰায় আহে আজিকালি কোড মানে মিলাবলগীয়া লিষ্ট 1 লিষ্ট 2 মিলাবলগীয়া কোৱেশ্চনে প্ৰায় ভাগ আমি দেখি থাকো আৰু লগতে ক্ৰনলজি কোৱেশ্চনো আহে আমি নেক্সটটো এবিলাক ডিসকাশন কৰিম নেক্সট টপিক কিটাত সো আপোনালোকে আমাৰ ভিডিওসমূহ চাই থাকিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি লব যাতে পৰৱৰ্তী সময়ত আপোনালোকে আমাৰ আৰু যিখিনি ভিডিও আহি থাকিব আমাৰ সিৰিজটোত এটো প্ৰথম ভিডিও হৈছে আৰু নেক্সট ভিডিওটো আমি আগৰ যিখিনি PYQ আছে লগতে আৰু আমাৰ যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ হয় হিষ্ট্ৰী হেখিনি কোৱেশ্চন আমি ডিসকাশন কৰিম গতিকে আপোনালোকে হি ইম্পৰ্টেন্ট কোৱেশ্চনছ বিলাক পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু লগতে ভিডিওসমূহত কমেন্ট কৰিব যে আপোনালোকক কেনেকুৱা ধৰণৰ কোৱেশ্চন আপোনালোকে বেছিকৈ বিচাৰে আৰু লগতে আপোনালোকে ভিডিওসমূহ বন্ধু বান্ধৱীসকললৈ আপোনালোকে শেয়াৰ কৰি দিব আৰু লগতে আপোনালোকক আমি প্ৰথমেই কৈছিলো যদিহে আপোনালোকে APSC বা APSC কন্ডাক্ট কৰা অনন্য এক্সাম বিলাকৰ কাৰণে প্ৰস্তুতি চলাই আছে তেতিয়া হলে আপোনালোকে আমাৰ এই এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰে Edustation এপটো নাইটো আপোনালোকে আমাৰ কমেন্ট সেকশনৰ পৰা এই এপটো ডাউনলোড কৰিব পাৰিব তাতে আপোনালোকে টেষ্ট সিৰিজৰ পৰা আদি কৰি যিকিটা ইম্পৰ্টেন্ট সাবজেক্ট হৈ আছে মানে প্ৰিলিমছৰ দুইখন পেপাৰৰ কাৰণে যিকিটা ইম্পৰ্টেন্ট হয় টপিক ইম্পৰ্টেন্ট সাবজেক্ট হেকিটাৰ টেষ্ট সিৰিজৰ পৰা আদি কৰি ইম্পৰ্টেন্ট MCQ ইম্পৰ্টেন্ট কোৱেশ্চনছ কিনি তাতে আছে আপোনালোকে গুটেইখিনি পাব আৰু আপোনালোকে তাৰ পৰাই নিজৰ প্ৰস্তুতি চলাই যাব পাৰিব গতিকে আপোনালোকে আমাৰ এই এপটো ডাউনলোড কৰি ল'ব আৰু পৰৱৰ্তী ভিডিওসমূহ পাবৰ কাৰণে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব সো আমি কাইলৈ আকৌ পুনৰ নেক্সট ভিডিওটোত সেকেন্ড পাৰ্টটোত ইয়াৰ যেটো নেক্সট পাৰ্ট হ'ব তাত আমি আকৌ পুনৰ 20টা ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাশন কৰিম সো আপোনালোকে আমাৰ ভিডিওসমূহ চাই থাকিব